রিয়েল হিরোই সুঁৱৰিলে রিয়েল হিরোক, দেশৰ বীৰ যোদ্ধাসকলক স্মৰণ কৰিলে। বীৰ জোৱান, তোমাক কৌটি কৌটি প্ৰণাম। আজি কাৰ্গিল বিজয় দিৱস, ভাৰতবাসীয়ে পাহৰিব নোৱাৰা এটা দিন। দেশ মাত্ৰে কেৰাহীকৈ চোৱা এজনো শত্ৰুক ক্ষমা নকৰিলে কাৰ্গিলৰ বীৰ যোদ্ধাই। বলিউড তাৰকা অক্ষয় কুমাৰে লিখে, কৃতজ্ঞতা আৰু প্ৰাৰ্থনাৰে সুঁৱৰিছো কাৰ্গিল যুদ্ধৰ সাহসী সেনা জোৱানসকলক। আজি যদি আমি সুৰক্ষিত, কেৱল আপোনাসৱৰ বাবে। আনহাতে সিদ্ধাৰ্থ মালহোত্ৰাই টুইট কৰে, কাৰ্গিল বিজয় দিৱস উপলক্ষে সেইসকল সাহসী সৈনিকক সন্মান তথা কৃতজ্ঞতা জ্ঞাপন কৰে যি আমাৰ জন্মভূমিৰ বাবে নিজৰ জীৱনটো উচৰ্গা কৰিছে। অভিষেক বচ্চনে চেলিউট জনাই বীৰ জোৱানসকলক আৰু তেওঁলোকৰ বীৰত্বক। প্ৰবীণ অভিনেতা অনুপম খেৰে কাৰ্গিল বিজয় দিৱস উপলক্ষে সেইসকল পিতৃ মাতৃকো সেৱা আৰু প্ৰণাম জনাই যিয়ে দেশৰ সুৰক্ষাৰ বাবে সীমান্তত নিজৰ সন্তানক পঠিয়ায়। কিমান সাহসী সেই পিতৃ মাতৃ সঁচাই। শত্ৰুপক্ষৰ পৰা আইমাতৃক ৰক্ষা কৰা বীৰ যোদ্ধাসকলে নিজৰ জীৱনটোলৈ কুণ্ঠাবোধ নকৰি যুদ্ধত নামি পৰে, দেশৰ বাবে প্ৰাণ ত্যাগ কৰে। কাৰ্গিল যুদ্ধত প্ৰাণাহুতি দিয়া শ্বহীদসকলক কৰিছো আমিও বীৰ, তোমাক কৌটি কৌটি প্ৰণাম। বীৰ শ্বহীদসকলক দেশবাসীয়ে জনাইছে আজি শ্ৰদ্ধাঞ্জলি। News Desk, Time 8.